অসমৰ ক্ৰীড়া ক্ষেত্ৰলৈ খবৰ। জিম্বাবুৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগত আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত অসমৰ শুভদীপ ঘোষ। শুভদীপ ঘোষে অসমৰ হৈ 17খন ৰঞ্জী মেচ খেলিছে। আই পি এলৰ দিল্লী কেপিটেলছৰো ফিল্ডিং প্ৰশিক্ষক আছিল শুভদীপ ঘোষ। ভাৰতীয় মহিলা দলৰো ফিল্ডিং প্ৰশিক্ষক আছিল শুভদীপ ঘোষ। অসমৰ ক্ৰীড়াক্ষেত্ৰলৈ সুখবৰ। জিম্বাবুৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত আছে অসমৰ শুভদীপ ঘোষ। শুভদীপ ঘোষে অসমৰ 17খন ৰঞ্জী মেচ খেলিছে। আই পি এলৰ দিল্লী কেপিটেলছৰো ফিল্ডিং প্ৰশিক্ষক হিচাপে আছিল শুভদীপ ঘোষ। ভাৰতীয় মহিলা দলৰো ফিল্ডিং প্ৰশিক্ষক আছিল শুভদীপ ঘোষ। দক্ষিণ কামৰূপৰ সোণতলীৰ ৰঙাপানীত জঘন্য ঘটনা সংঘটিত হৈছে। বিশেষভাৱে সক্ষম যুৱতীক ধৰ্ষণ কৰিছে এটা লম্পটে। ঘৰত কোনো নথকাৰ সুযোগত বিশেষভাৱে সক্ষম যুৱতীগৰাকীক বলাৎকাৰ কৰিলে একেখন গাঁৱৰে আৰিফুল ইছলাম নামৰ এটা লম্পটে। যুৱতীগৰাকীয়ে চিঞৰ বাখৰ কৰাত স্থানীয় লোকে লম্পটটো কবলৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হয় দুৰ্ভগীয়া যুৱতীগৰাকীক। স্থানীয় ৰাইজে উত্তম মাধ্যম সোধাই সোণতলী আৰক্ষীক গতাই দিয়ে আৰু এই নিকৃষ্ট কাণ্ড সংঘটিত কৰা আৰিফুল ইছলামক আৰক্ষীক গতাই দিয়ে। আনহাতে লম্পটটোৰ বিৰুদ্ধে উপযুক্ত পদক্ষেপ নোলোৱাৰো অভিযোগ কৰিছে ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালে। আৰিফুল ইছলামক কঠোৰ শাস্তিৰ দাবী কৰিছে 3 নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ ৰাইজে। আৰিফুল নামৰ লম্পটটোৱে বিকলাংগ ছোৱালীটোক জোৰ জবস্তি ধৰ্ষণ কৰে। তেতিয়া ছোৱালীটোৱে চিঞৰ বাখৰ কৰাৰ পিছত গাঁৱৰ স্থানীয় লোক আহি তাক ঘৰৰ ভিতৰত ধৰ্ষণ কৰা অৱস্থাত ঘৰত আবদ্ধ কৰি ৰাখে। তাৰপিছত ৰাতিৰ স্থানীয় ৰাইজে সন্তলী আৰক্ষী চকী মহাজক খবৰ দি সমজাই দিয়ে। অৱশেষত নিউ জলপাইগুৰিৰ ৰেল ষ্টেচনত উদ্ধাৰ হ'ল নুনমাটিৰ পৰা নিৰুদ্দেশ হোৱা 3গৰাকী ছাত্ৰী। নুনমাটি আৰক্ষীয়ে অভিযান চলাই উদ্ধাৰ কৰিলে অষ্টম শ্ৰেণীৰ 3গৰাকী ছাত্ৰীক। উদ্ধাৰ কৰি নুনমাটি থানালৈ লৈ যোৱা হ'ল ছাত্ৰীকেইগৰাকী। আৰক্ষীয়ে জনোৱা মতে কোনো দুষ্ট চক্ৰৰ প্ৰলোভনত পৰি ৰেলযোগে মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল 3 ছাত্ৰীয়ে। দুষ্ট চক্ৰটোৰ সন্ধানত নুনমাটি আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব ঘটনাৰ প্ৰকৃত ৰহস্য। সৰ্পদংশনত প্ৰিন্সি চহৰীয়াৰ মৃত্যুক কেন্দ্ৰ কৰি চিপাঝাৰত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ। চিকিৎসকৰ গাফিলতিৰ বিৰুদ্ধে আছুৰ নেতৃত্বত ৰাইজে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। সংশ্লিষ্ট চিকিৎসকৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী প্ৰতিবাদকাৰীসকলৰ। হাপে খুটা কিশোৰীৰ চিকিৎসালয়ৰ চৰম গাফিলতি। চিকিৎসা কেন্দ্ৰৰ গাফিলতিৰ বাবে মৃত্যুক সাৱটিলে কণমানি প্ৰিন্সিয়ে। চিকিৎসকৰ গাফিলতিৰ অভিযোগ তুলি চিপাঝাৰ প্ৰাথমিক সামূহিক স্বাস্থ্য কেন্দ্ৰত ৰাইজৰ বিক্ষোভ প্ৰদৰ্শন। গতিকে আমি নিজৰ ঘৰৰ মানুহ হৈ পেলাই ছোৱালীজনী হেৰাইছো। গতিকে আমাক ছোৱালী ঘূৰাই নাপাওঁ, ডক্টৰক যাতে আমাক শাস্তি দিব পাৰে আমি সেইখিনি বিচাৰিছো। দেওবাৰে সৰ্পদংশনৰ ফলত শাৰীৰিকভাৱে অৱস্থা কাহিল হৈ পৰিছিল চিপাঝাৰৰ ঘাৰুৱা সোণাপুৰৰ গৰৈমাৰাৰ প্ৰিন্সি চহৰীয়া নামৰ চতুৰ্থ মানৰ ছাত্ৰীগৰাকীৰ। লগে লগে চিপাঝাৰ সামূহিক চিকিৎসা কেন্দ্ৰলৈ লৈ যোৱা হৈছিল প্ৰিন্সিক। কিন্তু চিকিৎসালয়ত এণ্টিভেনম থকাৰ পিছতো কণমানিটিক দিয়া হোৱা নাছিল এণ্টিভেনম। কোনো ধৰণৰ পৰীক্ষা নকৰাকৈয়ে মৃত বুলি ঘূৰাই পঠিয়াইছিল চিকিৎসালয়খনে। কিন্তু আদবাটত কিশোৰীগৰাকীয়ে যি থকাৰ উমান দিয়াত পুনৰ চিকিৎসালয়লৈ ঘূৰাই নিয়ে পৰিয়ালে। পিছে তেতিয়ালৈ পলম হৈ গৈছিল। ইয়াৰ পিছতে চিপাঝাৰ সামূহিক চিকিৎসা কেন্দ্ৰৰ কৰ্মকাণ্ডক লৈ ক্ষোভত ফাটি পৰিছে অঞ্চলবাসী। ৰাইজৰ মতে চিকিৎসকে সময়মতে পৰীক্ষা নিৰীক্ষা কৰি এণ্টিভেনম প্ৰয়োগ কৰিলে নিশ্চয় কণমানিজনী জীয়াই থাকিলহেঁতেন। ৰাইজে প্ৰশ্ন তুলিছে, চিকিৎসা কেন্দ্ৰত এণ্টিভেনম থকাৰ পিছতো কিয় দিয়া হোৱা নাছিল, কিয় চিকিৎসকে তেজৰ পৰীক্ষা কৰা নাছিল।
বাজার মেডিকেলত যেগুলি চিকিৎসক কর্মরত হয়ে আছে যেগুলি ব্যক্তির দায়িত্বত আছে তেখেতে পরিয়ালটক আশ্বস্ত করেছিল যে ইয়াত কোনো ধরনের বিষাক্ত সাপে দংশন করা নাই বা তেনেকা ধরনের চিন্তিত হবলগা কারণ নাই কিন্তু তার পরবর্তী দুঘণ্টার পিছত কিন্তু ছাত্রীগুলিয়ে মৃত্যুক আকলে ললে আর এই সমগ্র ঘটনাটোত কিন্তু যেগুলি চিকিৎসক ইয়াত জড়িত আছে যেগুলি চিকিৎসক দায়িত্ব আছে তেখেতক জড়িত করবেন। সর্পদংশনত মৃত্যু হওয়া প্রিন্সি সহরিয়ার ঘটনাক লৈ মঙ্গলবারে সিপাঝার ছাত্র সন্থার লগতে খাড়ুয়া আর সোনাপুরের রাইজে সিপাঝার প্রাথমিক সামূহিক স্বাস্থ্যকেন্দ্র ঘেরাও করে বিক্ষোভ কার্যসূচী রূপায়ণ করে। চিকিৎসালয়খনত চলি থকা আশোয়াপূর্ণ কাম কাজের সমালোচনা করার লগতে সংশ্লিষ্ট চিকিৎসকর বিরুদ্ধে ব্যবস্থা গ্রহণের দাবি তোলে। বর্তমান কংক্রিট আপনাদের দিবল বস্তু গম নাপাও কারণ এটা আপনাদের কে আছে যে এন্টিভেনম নাছিলে এন্টিভেনম আসলে ছালীজনী যেটা আইসে তেতিয়া ভালে আসে যিজন ডক্টর এটা কৈছে মই তাই এরি যাওঁতে মই যেটা চাইছিল অবজারভেন্ট রাখছিল ঠিকই আসে তোখিনি এটা তাই ইয়ার পিছরখিনি এটা কি ধরনের কথা হয় তাত গিয়ে পেলাই গম পাম। উল্লেখযোগ্য যে প্রিন্সি সহরিয়ায় সর্পদংশনত মৃত্যুক আকোয়ালি লওয়ার ঘটনাক লৈ জেলা স্বাস্থ্য বিভাগে ইতিমধ্যে তদন্ত ঘোষণা করেছে। ইয়ার পিছতে তিনিজনীয়া এটা তদন্তকারী দলে আরম্ভ করেছে তদন্ত। মঙ্গলদৈর পৰা নবজ্যোতি মহন্তৰ রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর বিষাক্ত সর্পদংশনত মৃত্যু ঘটিছিল কণমানি প্রিন্সি সহরিয়ার। সর্পদংশন করার পিছতে সিপাঝার সামূহিক স্বাস্থ্যকেন্দ্র এন্টিভেনম থাকার পিছতো চিকিৎসকে প্রদান করা নাছিল এন্টিভেনম। চিকিৎসকে তেজর পরীক্ষা করা নাছিল, কণমানিজনীর দেহত বিষ আছে নাই সেয়াও পরীক্ষা করা হওয়া নাছিল, যার ফলতে করুণ মৃত্যুক সাবতি ললে কণমানিটিয়ে। অভিযোগ গুরুতর। ঘটনার পিছতে সিপাঝার সামূহিক স্বাস্থ্যকেন্দ্র তদন্তকারী বিষয়া উপস্থিত হয়ে তদন্ত বর্তমান আরম্ভ করেছে। আর এই মুহূর্তত আমার হয়তো এগারী বিশেষজ্ঞ সংযুক্ত হয়েছে ডক্টর সুরজিৎ গিরি, তখন আমি সংযুক্ত যেহেতু হয়েছে আপনার স্বাগতম জানাইছো গিরি ডাঙরিয়া। আর প্রথম প্রশ্নটা হয়েছে যে এই এন্টিভেনমর প্রসঙ্গটো ইয়াত যে গুরুতর অভিযোগ উত্থাপন হয়েছে যে কণমানিটিক এন্টিভেনম থাকার পিছতো দিয়া হওয়া নাছিল, কেতিয়াবা আমি শুনো যে এন্টিভেনম না থাকে চিকিৎসালয়ত, এই দুটার বিষয়। হয়, ধন্যবাদ। প্রথম কথাটো কওঁ যে আমি গোটেই অসমৰ সকলো সামূহিক চিকিৎসালয় চি এছ চি কমিউনিটি হেল্থ সেন্টার, ডিষ্ট্ৰিক্ট হস্পিটেল, সাব ডিভিজনেল হস্পিটেল আৰু মেডিকেল কলেজত পর্যাপ্ত পৰিমাণৰ এন্টিভেনম আছে। আর প্রত্যেকটো মাহতে আমাৰ এটা হোৱাটছএপ গ্রুপ আছে ষ্টেটৰ লগত, ৰাজ্যিক চৰকাৰৰ লগত। সো তাত আপোনালোকৰ প্রত্যেকখন ডিষ্ট্ৰিক্টে মানে আপোনাৰ কিমান এন্টিভেনম মজুদ আছে ডিষ্ট্ৰিক্টখনত বা হস্পিটেল বিলাকত, সো তার এটা আমাক আপডেট দিয়ে। আর সেই আপডেট মতে আমি প্রায় গম পাই থাকো যে আপোনাৰ কোনখন হস্পিটেলত কিমান আছে কি নাই। সো এন্টিভেনমৰ যিটো মানে যিটো নাই বুলি যিটো ওলাই আছে কথাটো, সেইটো সম্পূৰ্ণৰূপে মিছা কথা। আপোনাৰ গোটেই কমিউনিটি হেল্থ চেণ্টাৰত আছেই, আৰু মই চৰকাৰী পক্ষ হিচাপে কোৱা নাই, মই নিজে এইটো বিষয়ত যিহেতু জড়িত হৈ আছো আৰু যিহেতু মই সেই হোৱাটছএপ গ্ৰুপৰ লগত মই এজন সক্ৰিয় মেম্বাৰ, সেই হিচাপে মই আপোনালোকক ক'ব পাৰিছোগে। দ্বিতীয় কথাটো হ'ল যে আপোনাৰ এন্টিভেনমটো আমি পৰ্যাপ্ত পৰিমাণে দিছো। আমাৰ এই যিটো সৰ্পদংশন বিষয়টোত আমি যদি জয়ী হ'বলৈ হয় তেনেহ'লে তিনিটা বস্তু হ'ব লাগিব আর তিনিজন একরেখাতে থাকিব লাগিব, ইফাল ইফাল গলে কিন্তু আমি মানে কোনো ধরনের রিজাল্ট নাপাম। এক নম্বর কথাটো হল যে মানে রাইজ হসপিটাল আহিব লাগিব, এইটো ক্ষেত্রে রাইজ আহিছিলে, সোনকালে আহিছিলে, মানে দেরিকে যদি হসপিটাল আহে তেতিয়াহলে আমি একো করব নোৱাৰো। দুই নম্বর ক্ষেত্রে হব লাগিব যে আমার স্বাস্থ্যকর্মী বা আমার ডাক্তার বা নার্সের সদিচ্ছাটো থাকিব লাগিব, তেওঁলোকক ট্রেনিং দিয়াব লাগিব, তেওঁলোকে সেইটো বিষয়ে জ্ঞান থাকিব লাগিব। তিন নম্বর কথাটো হল যে সরকার বা আমার সরকারে আমার মানে আমি লজিস্টিক খিনি দিব লাগিব, লাইক এন্টিভেনম বা তেনেকুৱা ধরনের বস্তু দিব লাগিব, সেইখিনি সরকারে দিছে। সো আমার এটা বর্তমান এই যেটো কেসটো যদি চাও তেনেহলে আমার যেটো আমার স্বাস্থ্যকর্মী সকলের যেটো শিক্ষা, ট্রেনিং, এডুকেশন, সেইটো ক্ষেত্রে যেন আমি অকমান পিছ পড়ি আছো। কারণ আমি যেটা মেডিকেল কলেজত পড়ি আহো, মই নিজেও যেটা মেডিকেল কলেজত পড়ি পাশ করে উলাই আহিছিলো, তেতিয়া কিন্তু মই সর্পদংশনের চিকিৎসা এজনো রোগী করা নাছিলো, দেখা নাছিলো, প্র্যাকটিক্যাল ব্যবহারিক জ্ঞান নাছিলো। কিন্তু ইয়াত মই ইয়াত মাজতে সুধিছো আপোনাক, কিয়নো ইয়াত এগৰাকী কণমানি ছাত্রী যেহেতু মৃত্যু ঘটিছে, ইয়াত তেওঁলোকৰ যেটো অভিযোগ, মূল অভিযোগটো হৈছে যে চিকিৎসকৰ গাফিলতি, চিকিৎসকে এন্টিভেনম নিদিলে। এতিয়া কেনেকৈ গম পাব কেতিয়া এন্টিভেনম দিব লাগিব বা চিকিৎসকে এই ক্ষেত্ৰত কিয় দিয়া না কিয় নিদিব পাৰে এন্টিভেনম, আপুনি কি কিভাবে কি কয়? এটা আপনার ধরক, এটা আমি কৈ আছো যে আপনার ধরক যেতিয়া ব্যবহারিক জ্ঞান না থাকে এইবোৰ ক্ষেত্রত, তেতিয়া তেনেকুৱা ধৰণৰ সমস্যা এটা হব পাৰে। আমি সাধারণত যেতিয়া রোগী এগৰাকী আহে তৎক্ষণাত আমি হাপে ফুটিছে বুলি কৈ এন্টিভেনম নিদিও, প্রথম রোগীগুলিক আমি অবজারভেশনত রাখো, পর্যবেক্ষণত রাখো। গতিকে আপনার হেতিহাপ বা বিষাক্ত সাপৰ দংশনৰ তিনটা পর্যায় থাকে, স্টেজ ওয়ান, স্টেজ টু, স্টেজ থ্রি।
সো স্টেজ ওয়ান যেটো হয় প্রারম্ভিক পর্যায় সেই প্রারম্ভিক পর্যায়তে আমি অ্যান্টিভেনমটো প্রয়োগ করো সো আমার হসপিটাল আমার ডিমো হসপিটালত সেইখিনি করি কারণে আমি ধরো আজি রিজাল্ট এটা পাইছো কিন্তু এই প্রারম্ভিক লক্ষণগুলো বিষাক্ত হাপর কি হয় কি নহয় কেতিয়াবা হাববিধে আপনার বেলেগ বেলেগ থাকে ফেটি হাপর বেলেগ থাকে সংকোচর হাপর বেলেগ থাকে সো এই বস্তুবোৰ আমি আজি কেনেকে আপোনালোকক আমি কব পাৰিছো কারণ আমি একৈশ জন রোগীক আমি চিকিৎসা কৰিছো ডিমো হসপিটালত সেই প্রারম্ভিক লক্ষণবোৰ অধ্যয়ন কৰিছো আৰু আমাৰ স্বাস্থ্যকর্মী সকল সেই ক্ষেত্রে কৃতহস্ত কিন্তু তেওঁলোক নহব পাৰে কাৰণ শিপাধাৰত ইমান কাল ৰোগী অপৰদহন ৰোগী নাহিব পাৰে তেওঁলোকে সেইখিনি বস্তু চিকিৎসা আগতে নাপাব পাৰে কাৰণ তেওঁলোক মেডিকেল কলেজতো ইমানখিনি আপোনাৰ নাই আৰু আমাৰ যিখিনি কিতাপ বা আমাৰ জাৰ্নেলখিনি আছে অৰ্থাৎ সজাগতাৰ কৰবাত কথা এটা ইয়াত থাকিব পাৰে বুলি অনুমান কৰিছো এতিয়া কাৰোবাক যদি হাপে খুটে কিয়নো এইখিনি বানপানীৰ সময় হাপে খুটিব পাৰে তেনেকুৱা ঘটনা ঘটিছে শেহতীয়াকৈ কেনেকৈ গম পাব কিমান বিষাক্ত হাপ চিকিৎসকে কেনেকৈ গম পাব কিমান বিষাক্ত হাপ খুটি হাপে খুটিছে বা কি কৰিব হাপে খুটাৰ লগালগ কি কৰিব বিষাক্ত হাপৰ লক্ষণবোৰ আহিব লক্ষণ এ লক্ষণ বি লক্ষণ চি তেনেকে ধৰণৰ থাকে সেই লক্ষণবোৰ থাকিয়ে আমি ধৰক ৰোগীগৰাকীক এণ্টিভেনম প্ৰয়োগ কৰিম যদি লক্ষণ থাকে দিওঁ যদি লক্ষণ নাথাকিলে নিদিওঁ আৰু তেজৰ পৰীক্ষা যিটো আপোনালোকে কৰি আছে যে তেজৰ পৰীক্ষাৰ পৰা আপুনি ধৰক খেতিয়াপে দংশন কৰিছেনে বা সংকোচৰাপে দংশন কৰিছে আপুনি গম নাপায় আপুনি তেজৰ পৰীক্ষাৰ পৰা এটাই গম পাব যে ভাইপাৰ হাতে খুটিছে নাই যদি তেজত আপোনাৰ সেইটোহে গম পাব যে ভাইপাৰ হাতে খুটিছেনে নাই কিন্তু মানে আপোনাৰ খেতিয়াপে বা সংকোচৰাপে দংশন কৰিছেনে নাই সেইটো জানিবলৈ হ'লে আমি লক্ষণৰ ওপৰত ডিপেণ্ডেণ্ট ৰোগীৰ লক্ষণ থাকিলে খেতিহাপ খেতিয়াপৰ লক্ষণ থাকিলে খেতিয়াপ সংকোচৰাপৰ লক্ষণ থাকিলে সংকোচৰাপ চ' এতিয়া এট প্ৰেজেণ্ট চিটুৱেশ্যনত আমাৰ যিটো আমি আমি ভাবিছো যে স্বাস্থ্যকৰ্মীসকলক আমি সজাগ কৰিব লাগিব সতৰ্কও লাগিব এক্সপেন্সিভ ট্ৰেইনিং দিব লাগিব ট্ৰেইনিং দিলেহে আমি এই বস্তুটো আপুনি খুব গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে ক'ৰবাত সজাগতাৰ হয়তো আৰু প্ৰয়োজন আছে কিন্তু কোনোবা এজন সাধাৰণ ব্যক্তিয়ে চিকিৎসকলৈ যোৱাৰ পূৰ্বে আচলতে কোনোবা এজনক হাপে যদি খুটিছে প্ৰাথমিক ফাৰ্ষ্ট এইড বুলি যি আমি কওঁ প্ৰাথমিক পৰ্যায়ত কি কৰিব লাগিব ততাতৈয়াকৈ প্ৰথম কথাটো তেওঁক আপুনি সাহস দিব লাগিব তেওঁ ভয় খুৱাব নালাগিব তেওঁ যিটো য'ত দংশন কৰিছে ভৰিটো বা হাতটো লৰচৰ কৰিব নালাগে আৰু আমি মানে বস্তুবোৰ ধুই দিওঁ সকলোবোৰ আপোনাৰ ধৰক মানে এনিমেল বাইট যিমান আছে জীৱ জন্তুৱে কামোৰে আপোনাৰ চাবোন পানী দি ধুব কিন্তু হাপে দংশন কৰিলে কেতিয়াও নুধুব তাত নাকাটিব নুচুপিব মানে কেতিয়াবা চুপিব বিচাৰে ব্লেড মাৰিব বিচাৰে এইবোৰ নকৰিব নাবান্ধিব ভৰিটো বা হাতটো একদম যিমান পাৰি লৰচৰ নকৰাকে আপুনি তৎক্ষণাত চিকিৎসালয়লৈ যাওক ওচৰৰ চিকিৎসালয় কমিউনিটি হেলথ চেণ্টাৰত আছে এতিয়া আমি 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 আমাৰ আমাৰ ডাক্তৰসকলক বা স্বাস্থ্যকৰ্মীসকলক সাহস দিবলৈ আমি এটা নাম্বাৰ ৰিলিজ কৰিছো এইটো মোৰ নিজৰ নাম্বাৰ তেওঁলোকে 24/7 মোক কণ্টেক্ট কৰিব পাৰে যদি তেওঁলোকে কিবা অসুবিধা পায় গতিকে সেইখিনি আমি আমাৰ লেভেলত কৰি আছোগে আমি আশা কৰিছো ধন্যবাদ জ্ঞাপন কৰিছো আমাক এইখিনি সময় আপুনি দিলে অৰ্থাৎ খুব গুৰুত্বপূৰ্ণ কথা এটা তেওঁ কৈছে যে নুধুব বা কটা চিঙা কৰে কোনোবাই সেই হাপে খুটা অংশখিনিত সেইখিনি নকৰিবলৈ তেওঁ পৰামৰ্শ দিছে আমি বিদায় ল'ম আপোনাৰ পৰা ধন্যবাদ এই গোটেই ঘটনাটোক লৈ কিন্তু বহু প্ৰশ্ন উত্থাপন হৈছে যে আমি কিমান সজাগ বা এই গোটেই চিকিৎসক কৰ্মীসকলৰ মাজত সজাগতাৰ বিষয়টো ডাক্তৰ সুৰজিৎ গিৰিয়েও পোহৰ লৈ আনিছে চাংচাৰি কৃষ্ণ ডক্টৰ ভূপেন হাজৰিকাৰ আঞ্চলিক চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ সাফল্য মুম্বাইত অনুষ্ঠিত হৈ যোৱা 18 সংখ্যক আন্তঃৰাষ্ট্ৰীয় ফিল্ম ফেষ্টিভেলত প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে নিৰ্মাণ কৰা এখন চুটি ছবি বেষ্ট ষ্টুডেণ্ট ফিল্মৰ পুৰস্কাৰ আজৰি আনিবলৈ সক্ষম হৈছে মেঘালয়ৰ গাৰো জনজাতিৰ জীৱনশৈলীৰ আধাৰত নিৰ্মাণ কৰা চুটি ছবিখনৰ পৰিচালকৰ দায়িত্বত আছিল এলাভিছে চাংমা আৰু দীপাংকৰ দাস আৰু এই পুৰস্কাৰৰ পিছতে প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীসকলক দুগুণ উৎসাহ প্ৰদান কৰিব বুলি আশাবাদী হৈ পৰিছে প্ৰতিষ্ঠানখনৰ প্ৰশিক্ষকসকল এনাউন্সমেণ্টটো ভালে লাগিছে আমি আমি স্ক্ৰীনিং হওঁতেতো আমাৰ কাৰণে সুখবৰ যে ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেল এখনত আমাৰ চিনেমাখন স্ক্ৰীনিং হৈছে বুলি চিলেকশ্যন আহোঁতে আমি গোটেই একদম জবচে পেদা হৈ এইটো মানমে হে অলৰেডি তো উচ টাইমছে মতলব দিমাগ মে ঘুচ কে কি এসা ভি হে হম লোগ কা সোসাইটি জো সবসে অলগ হে জো ম্যাট্রিলিনিয়াল সোসাইটি হে জো বাহার মে সে থোড়া সা ও অপোজিট হে সো উন সব চিজো কো লেকে জো মেরা এক্সপিরিয়েন্স হে যাহা পর ওই মেরা ফ্যামিলি কো লেকে জো মে দেখা হে কুছ ফিল কিয়া হে ও সব মে দেখ কে ও সব কো মতলব দিমাগ মে রখ কে তো মেরে দিমাগ মে আ গিয়া কি
ৰহাৰ আমচৈত বন বিভাগৰ জ্ঞাতসাৰে চলিছে অবৈধ শিল খনন। আমচৈ শিৱকুণ্ড টঙিয়া ভিলেজত অবৈধভাৱে পাহাৰৰ শিল মাটি ৰমৰমীয়া ব্যৱসায় চলাইছে একাংশ চোৰাং ব্যৱসায়ীয়ে। বন বিভাগৰ চকুৰ সন্মুখতে অতি ৰহস্যজনকভাৱে এনেদৰে দীৰ্ঘদিন ধৰি চলি আছে অবৈধ শিল খনন। শিল খনন আৰু বিক্ৰী নাই কোনো বিভাগীয় অনুমোদন, কিন্তু তাৰ পিছতো অবৈধভাৱে স্থাপন কৰা শিল খনন স্থলীৰ পৰা আমচৈ খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ সন্মুখেৰে পাৰ হৈ যায় অবৈধভাৱে শিল কঢ়িওৱা ট্ৰাকসমূহ। সকলো দেখিও নেদেখাৰ ভাওজোৰা বন বিভাগৰ এনে কাৰ্যক লৈ তীব্ৰ প্ৰতিক্ৰিয়া স্থানীয় ৰাইজৰ। ৰহাৰ আমচৈত বন বিভাগৰ জ্ঞাতসাৰে চলিছে অবৈধ শিল খনন। অভিযোগ অনুসৰি আমচৈ শিৱকুণ্ড টঙিয়া ভিলেজত এনেদৰে অবৈধভাৱে পাহাৰৰ শিল কাটি ৰমৰমীয়া ব্যৱসায় চলাই আহিছে একাংশ চোৰাং ব্যৱসায়ীয়ে। এয়া চাওক আমচৈ বুঢ়া ৰজাগাঁৱৰ সন্মুখতে থকা শিৱকুণ্ড টঙিয়া ভিলেজৰ অবৈধভাৱে পাহাৰৰ শিল খননৰ দৃশ্য। এনেদৰে বিগত বহু বছৰ ধৰি এফালৰ পৰা অবৈধভাৱে চৰকাৰ তথা বন বিভাগৰ অনুমতিবিহীনভাৱে শিল খনন কৰি আহিছে চোৰাং বেহা চলাই আহিছে। জানিব পৰা মতে এই শিল খনন আৰু বিক্ৰী নাই কোনো ধৰণৰ বিভাগীয় অনুমোদন। স্থানীয় ৰাইজৰ অভিযোগ, এনেকৈ বছৰ বছৰ ধৰি প্ৰায় প্ৰতিদিনে একাংশ চোৰাং ব্যৱসায়ীয়ে পাহাৰৰ শিল খনন কৰি চলাই গৈছে চোৰাং ব্যৱসায় আৰু ধ্বংস কৰিছে প্ৰাকৃতিক সম্পদ। অভিযোগ অনুসৰি স্থানীয় কোনো ব্যক্তি জড়িত হৈ আছে এই দুষ্কাৰ্যত। অবৈধভাৱে স্থাপন কৰি শিল খননস্থলীৰ পৰা আমচৈ খণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ সন্মুখেৰে নিৰাপদে পাৰ হৈ যায় অবৈধভাৱে শিল কঢ়োৱা গাড়ীসমূহ। কিন্তু সকলো জানিও যেন এতিয়া অন্ধৰ ভাও দৌৰি আহিছে বন বিভাগে। এনেদৰে বন বিভাগ আৰু চোৰাং শিল ব্যৱসায়ৰ গোপন মিতিৰালিৰ বাবে উক্ত অবৈধ শিল খনন কাৰ্য মুক্তমনে চলাই আহিছে অবৈধ ব্যৱসায়ীসকলে। এই সন্দৰ্ভত স্থানীয় ৰাইজে কেইবাবাৰো বিভাগীয় অভিযোগ দাখিল কৰাৰ পিছতো কিন্তু কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰো অভিযোগ উত্থাপন হৈছে। প্ৰকৃতাৰ্থত সকলো জানিও চকুৰে দেখিও শিল খনন বিক্ৰীৰ বিৰুদ্ধে বন বিভাগে কোনো ধৰণৰ বিহিত ব্যৱস্থা কিয় লোৱা নাই, এই লৈ উঠিছে এতিয়া প্ৰশ্ন। এই মাছখনতে বন্ধ কৰোঁ বুলি শুনিছিলোঁ, তাৰপিছত হ'লেও আৰু চলিয়ে আছে, মানে চোৰাং কাৰবাৰকৈ চলিয়ে আছে। এবাৰ বিদু বিচাৰ আহে চাই গুচি যায়, কিন্তু সেইবিলাক একো একশ্যন নলয়। বিদু বিচাৰ ওচৰতে ওচৰতে হয়, আমাৰ আমচৰতে হয়। কিমান গাড়ী ডেইলি ডেইলি ক'ব গ'লে দুগাড়ীকৈ যায়, গাঁৱৰ গাড়ী যায় আৰু। এনেকুৱা লেবাৰ এতিয়া গাড়ীটো এতিয়া আমাৰ এই ওচৰতে মানে চলাই আছে বুলি কৈছে। কোৱাৰীটো প্ৰায় পঞ্চাছ ওপৰ চলিলে চলাটো, কিন্তু মানুহটো বয়সটো যিজন চলাইছে কম, ক'তো আহি আছে ক'তো গৈ আছে, ক'তো আহিছে ক'তো গৈ আছে। সেইটো যে কিয় গুৰুত্ব দিয়া নাই আমি বুজি পোৱা নাই। ভাৰত ভূটান সীমান্তৰ তামোলপুৰৰ বগাজুলিত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ। বন্যহস্তী আক্ৰমণত প্ৰাণ গৈছে নৱম শ্ৰেণীত অধ্যয়নৰত মণিকা বড়ো নামৰ এগৰাকী ছাত্ৰী। নিশা অতৰ্কিতে বন্যহস্তী আক্ৰমণ কৰে পৰিয়ালটোৰ বাসগৃহত। বন্যহস্তী আক্ৰমণত কথম্পি প্ৰাণ ৰক্ষা পৰে ছাত্ৰীগৰাকীৰ মাতৃ আৰু ভাতৃ। বন্যহস্তীয়ে ভাঙি লণ্ডভণ্ড কৰিলে আন কেইবাটাও পৰিয়ালৰ বাসগৃহ। উল্লেখ্য যে অঞ্চলটোত দীৰ্ঘদিনৰ পৰা অব্যাহত আছে হাতী মানুহৰ সংঘাত। হাতীয়ে আহি গাঁওখনৰ মাজেদি উপদ্ৰৱ কৰি এই অজয় বড়ো আৰু বড়োৰ ঘৰত প্ৰৱেশ কৰে, পিছফালেদি আহি তাৰপিছত তাৰ যিটো পি এম জি ৱাই ঘৰ সেইটো ভাঙি দিয়াৰ চেষ্টা চলাইছিল। কিন্তু ঘৰৰ পৰিয়ালটো ৰূপণী বড়ো, তেওঁৰ মাজনী ছোৱালী আৰু ল'ৰা পলাবলৈ চেষ্টা কৰোঁতে পিছফালৰ পৰা এটাক কৰি ৰাস্তাৰ মাজত বাগৰি মাৰি পেলালে। গোৱালপাৰা খৰমুজা কাৰাই খোৱাত বোৱাৰীৰ ৰহস্যজনক মৃত্যু। আৰজুফা খাতুন নামৰ মহিলাগৰাকীক পৰিকল্পিতভাৱে স্বামী পৰিয়ালে হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে। বোৱাৰীগৰাকীক ডিঙি চেপি বিষ পান কৰাই হত্যা কৰাৰ অভিযোগ। ঘটনাৰ পিছতে ৰহস্যজনকভাৱে পলায়ন কৰিছে মহিলাগৰাকীৰ স্বামী আলতাফ হুছেনে। বিষ পান কৰা বুলি মহিলাগৰাকীক ভৰ্তি কৰাইছিল গোৱালপাৰাৰ বাপুজী নগৰ ছেভেন ছিষ্টাৰ ব্যক্তিগত হস্পিতালত। হস্পিতালত চিকিৎসকসকলে মৃত বুলি ঘোষণা কৰে মহিলাগৰাকীক। অতি ৰহস্যজনক কথাটো হৈছে যে স্বামী পৰিয়ালে সমগ্ৰ ঘটনাৰ বিষয়ে অৱগত কৰা নাছিল মহিলাগৰাকীৰ মাতৃ পৰিয়ালক। তেওঁক বিয়া দিয়া হৈছিল কাৰাই খোৱাত, তাৰ হাজবেণ্ডৰ নাম হ'ল আলতাফ হুছেন। দুই তিনি বছৰৰ পৰা ইমান হাৰাশাস্তি কৰি আছে, মানে মাৰ ধৰ কৰি আছে, কৰি থাকোঁতে আৰু তিনিদিন আগত জোৰ জবৰদস্তি তেওঁক বিষ খুৱাই দিছে। খুৱাই দি ইটো হস্পিটেলৰ এই হস্পিটেললৈ লৈ আনি বিষ ওলাইছে না কি আছে ক'ব নোৱাৰোঁ। ইয়াতে ডক্টৰে বাৰে বাৰে কৈছে যে তোমালোকে এইটো লৈ নাযাব, পেচেণ্টটো লৈ নাযাব, ইয়াতে এডমিট কৰাই দিয়া। ইহঁতে কৈছে নহয় আমাৰ ডক্টৰ আছে, আমি ঘৰত ট্ৰিটমেণ্ট কৰি ল'ম, ইয়াত খালি ৱাশ্ব কৰিছে না কি কৰিছে নাজানো,
এইখিনি কথা পাতি তেওঁলোকে বস্তুটো লৈ মানুহটো লৈ গৈছে, নিজৰ জিম্মাত প্লাছ চাইন কৰি থৈ লৈ গৈছে। মেনেজাৰত তো আমি খবৰ পালোঁ, ইয়াতে চাইন কৰি আনি লৈ গৈছে। আজি আৰু যেতিয়া আমি খবৰ পালোঁ, খবৰ পোৱাৰ পিছত আহিলোঁ, কিন্তু ইয়াতে ডেড বডি লৈ আনিছে। ধুবুৰী গোলকগঞ্জৰ বিছনদৈৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথত নিশা 2 বজাত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰি পৰিছে ট্ৰাক। ইপিনে ট্ৰাকৰ পৰা জঁপিয়াই নিজকে বচাবলৈ লোৱাৰ সময়তে ট্ৰাকৰ তলতে পৰি সিতাতে নিহত হৈছে চালক গৌতম দেৰ। আনহাতে কথমপি প্ৰাণ ৰক্ষা পৰে ট্ৰাকখনৰ হেণ্ডিমেন চাহেব চাহাৰ। দুৰ্ঘটনাগ্ৰস্ত ট্ৰাকখন শ্বিলঙৰ পৰা আদা কঢ়িয়াই পশ্চিমবংগৰ হাওৰালৈ গৈ আছিল। দুৰ্ঘটনাত নিহত ট্ৰাক চালক গৌতম দেৰ ঘৰ হৈছে পশ্চিমবংগৰ ৰাজবেৰিয়াত। মৰিয়নীৰ নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে পত্নীয়ে শিৰচ্ছেদ কৰিলে স্বামীক। পত্নীৰ দাৰ ঘাপত নিহত হৈছে সুজিত ৰবিদাস নামৰ লোকজন। মৰিয়নীৰ শিলিখা চাহ বাগিচাৰ 11 নং লাইনত সংঘটিত হৈছে এই ঘটনাটো। পাৰিবাৰিক সংঘাতৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ কৰা হৈছে। ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো। ইপিনে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী লক্ষ্মীমণি ৰবিদাসক। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ। My tongue still not hard. Oh, so-